বিধানসভা বাদ দুশ্চিন্তা বাঢ়িছে লোকসভাকলৈহে ৰাজ্য হাৰিলে সংখ্যা কমিব কিন্তু দেশত হাৰিলে মোদীৰ কি হ'ব অহা তিনি ডিচেম্বৰত দেশৰ মুঠ পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ওলাব ইতিমধ্যে ছত্তীশগড়ৰ 90খন আসনৰ 20খন আৰু মিজোৰামৰ 40খন বিধানসভাৰ আসনৰ বাবে নিৰ্বাচন বিগত 7 নৱেম্বৰতে অনুষ্ঠিত হয় ছত্তীশগড়ৰ বাকীকেইখন আসন আৰু মধ্যপ্ৰদেশ বিধানসভাৰ বাবে অহা 17 নৱেম্বৰত নিৰ্বাচন অনুষ্ঠিত হ'ব মধ্যপ্ৰদেশত 234খন বিধানসভাৰ আসন আছে আৰু লোকসভাৰ আসন আছে 29খন ছত্তীশগড়ত বিধানসভাৰ আসন আছে 90খন লোকসভাৰ আসন 11খন ৰাজস্থানত বিধানসভাৰ আসন 200খন লোকসভাৰ আসন 25খন তেলেংগানাত বিধানসভাৰ আসন 119খন ইয়াত লোকসভাৰ আসন 17খন উত্তৰ পূৰ্বাঞ্চলৰ মিজোৰামৰ বিধানসভাৰ আসনৰ সংখ্যা 40খন লোকসভাৰ আসন 1খন এই 5খন ৰাজ্যত মুঠ লোকসভাৰ আসন আছে 103খন এই 103খন আসন আগন্তুক লোকসভা নিৰ্বাচনত কোনে লাভ কৰিব সেইটো নিৰ্ভৰ কৰিব অহা 3 ডিচেম্বৰৰ ফলাফলৰ ওপৰত বৰ্তমান মধ্যপ্ৰদেশৰ 29খন লোকসভা আসনৰ 28খন আসনেই আছে বিজেপিৰ দখলত ইফালে তেলেংগানাৰ মুঠ 17খন আসনৰ 9খন আছে বিজেপিৰ দখলত ছত্তীশগড়ত মুঠ 11খন আসনৰ 9খনত আছে বিজেপিৰ সাংসদ আৰু 2খনত আছে কংগ্ৰেছৰ সাংসদ ৰাজস্থানত আকৌ 25খন লোকসভাৰ আসন আছে তাৰে 24খন আসনেই আছে বিজেপিৰ দখলত মিজোৰামত লোকসভাৰ আসন আছে 1খন সেই আসনখন আছে এন ডি এৰ দখলত আশীৰ্বাদ নে অভিশাপ হ'ব লিটমাছ টেষ্ট কি হ'ব 103খন আসনত 70খন আসনে 7ৰ পৰা যাব নেকি বিজেপিৰ বৰ্তমানৰ 103খন আসনৰ 70খন আসন আছে বিজেপিৰ দখলত যদি বিভিন্ন সমীক্ষাই আগবঢ়োৱা তথ্য সঁচা হয় তেন্তে 4খন ৰাজ্যতে বিৰোধী জয়ী হোৱাৰ সম্ভাৱনা আছে বিধানসভাৰ আসনবোৰ বিৰোধীৰ দখললৈ অহাৰ পাছত বিজেপিয়ে মধ্যপ্ৰদেশ তেলেংগানা ৰাজস্থান অথবা ছত্তীশগড়ত ইমান লোকসভাৰ আসন যে নিজৰ দখললৈ আনিব পাৰিব তাত সন্দেহ আছে তদুপৰি 2019ৰ নিৰ্বাচনৰ সময়ত দেশত আছিল মোদীৰ ঢৌ প্ৰধানমন্ত্ৰী মোদীয়েহে সমগ্ৰ দেশক আগুৱাই নিব পাৰিব বুলি ধাৰণা কৰিছিল দেশৰ সাধাৰণ ভোটাৰে গতিকে মোদীৰ ঢৌৱে ভোটাৰ ৰাইজক যথেষ্ট পৰিমাণে অনুপ্ৰাণিত কৰিছিল এতিয়া দেশত 2014 আৰু 2019ৰ সেই পৰিৱেশ নাই প্ৰধানমন্ত্ৰী মোদীয়ে দিয়া প্ৰায়বোৰ প্ৰতিশ্ৰুতিয়ে অসাৰ প্ৰতিপন্ন হ'ল বছৰি 2 কোটিৰ সংস্থাপন কৃষকৰ উপাৰ্জন বৃদ্ধি কলাধন ঘূৰাই অনাৰ দৰে প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে প্ৰধানমন্ত্ৰীয়ে গতিকে বিগত 9টা বছৰে কেৱল প্ৰতিশ্ৰুতিৰ নামত প্ৰতিশ্ৰুতি দি অহা প্ৰধানমন্ত্ৰী মোদীয়ে যিমানে এইবাৰ প্ৰতিশ্ৰুতি নিদিয়ক বিজেপিৰ যে ভাল দিন চলা নাই সেইটো নিশ্চিত